অভিমানী বৰষুণ জাক। বৰষুণ মোৰ বহুত প্ৰিয়, কিন্তু হ'লেও এই বৰষুণ জাক বেছিকৈ আহিব ধৰিছে। কাইলৈ তাইক প্ৰথম লগ পোৱাৰ কথা, মনত যেন অনেক প্ৰশ্ন। তাই বাৰু সঁচাকৈয়ে মই ভবাৰ দৰে দেখিবলৈ ধুনীয়া নে? তাই বাৰু কবিতা ভাল পায়নে? আৰে কি যে ভাবি আছো মই। ৰাতি বহুত হ'ল, শুই থাকোঁ। Good morning, love. গুড মৰ্ণিং ডিয়াৰ। উঠিলা? উঠিলোঁ। আজি তোমাক লগ পোৱাৰ কথা যে অলপ সোনকালে টোপনিটো ভাগি গ'ল জানা। বৰ কষ্ট হ'ল ন? হ'ব একো কষ্ট কৰা নাই দিয়া। শুনা না, বতৰটোৱে দেখোন আজি আমাক লগ নোপোৱাব যেন পাইছোঁ। বতৰে একো নকৰে দিয়া। আচলতে বৰষুণ জাকে মোক বৰ ভাল পায় জানা, সেইকাৰণে চাগে মোৰ লগ এৰিবই নিবিচাৰে। হ'ব বৰষুণে অকল তোমাকে ভাল নাপায়, মোকো সমানেই ভাল পায়। বাৰু এতিয়া বাই, উঠা। অ'কে, বাই। শৰ্মিষ্ঠা। আৰে ইমান দেৰি কৰিলা যে? বতৰটো চোৱাচোন, ইমান বেছি বেয়া, আৰু এই বৰষুণ জাক নহয়। খং নকৰিবা না, বৰষুণ দেখোন তুমি বহুত ভাল পোৱা। ভাল পালোঁ বুলি এনেকৈ আমনি কৰিব লাগে নেকি? আজি প্ৰথম লগ পোৱাৰ দিনাই বৰষুণ জাক দেখোন তোমাৰ দৰে অভিমানী হৈ পৰিল। ইছ, বৰষুণ জাকে এয়া অভিমান কৰা নাই, অশান্তিহে কৰিছে। বাদ দিয়া না, বৰষুণ জাকক নিজৰ দায়িত্ব পালন কৰিবলৈ দিয়া। বৰষুণে আকৌ কি দায়িত্ব পালন কৰিব? বৰষুণ জাকে কিন্তু তোমাৰ দীঘল চুলি কোছা ভিজাই আৰু ধুনীয়া কৰি দিলে। হ'ব যোৱা, মোৰ অকলে চুলি কোচাহে ভাল পোৱা ন তুমি? গোটেই মানুহজনী প্ৰেমত দেখোন কেতিয়াবাই পৰিলোঁ, কিন্তু আজি আকৌ নতুনকৈ চুলি কোচাৰ প্ৰেমত পৰিলোঁ জানা। শুনা না, এই যে খন্তেকীয়া বৰষুণ জাক আহিল আৰু গ'ল, এই বৰষুণ জাক বাৰু আমাৰ প্ৰেমৰ সাক্ষী নেকি? বৰষুণ জাক প্ৰেমৰ সাক্ষী হয়নে নাই মই নাজানো, কিন্তু বৰষুণ জাক যে অভিমানী আছিল সেইটো হ'লে সঁচা। আৰু এই বৰষুণ জাকক লৈ তোমাৰ নামত প্ৰথমটো কবিতা লিখিম, যাৰ নাম দিম অভিমানী বৰষুণ জাক।